Namaskar, reporter, Ragnet News of Homo Dorhok, Swakatum Jonas Studio Muniha. Bakhazurika Asil and Asil Monasano. Moi, Buranzi with Nohoi, more Himito Gap. A hunter of Montebo Monido. A Montebo or Hom Bitten Hobart Jest of Beachel. Ponibuhon Sotre, a hunter of Sahok Amaric Behik Potavidon. My commentary, Doctor Himanta Bishwakarma Bakhazurika Namare Porisito Smile Syndicop, Kalponic Story Trouble, I can't episode for a Homot, a brief hot bitter or sister who said. এতিয়া বাকহাজৰিকা প্ৰসংগত ৰাজ্যৰ ৰাজনীতি উতাল হৈ পৰিছে আজি ভুগালী বিহুৰ প্ৰাংখনত বঙাইগাঁৱৰ ৱাকিং জোনত অনুষ্ঠিত হোৱা চিলা মহোৎসৱৰ শুভাৰম্ভণি কৰি বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চতুৰী এণ্টৰে কয় বাকহাজৰিকা আছিল নে নাছিল মই নাজানো মই বুৰঞ্জীবিদ নহয় মোৰ সীমিত জ্ঞান সেয়ে বাকহাজৰিকাৰ সম্পৰ্কত মই কোনো মন্তব্য নিদিওঁ লগতে বঙাইগাঁৱত পোনপ্ৰথমবাৰৰ বাবে ইষ্ট ষ্ট্ৰীটৰ উদ্যোগত অনুষ্ঠিত এই মহোৎসৱত জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱক যুৱতী আৰু শিশুসকলে অংশগ্ৰহণ কৰে মই আজি এইটোৱে অনুভৱ কৰিছোঁ যে বঙাইগাঁৱত যি কাইট ফেষ্টিভেল তেওঁলোকে আয়োজন কৰিছে মই প্ৰথমতে তেওঁলোকক যিসকল উদ্যোক্তা সেইসকলক উদ্যোক্তাক মই মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকাৰণেই যে তেওঁলোকে তাৰমানে আজি আমি অনুভৱ কৰিছোঁ যে বঙাইগাঁৱত আজি প্ৰথমবাৰ এনেধৰণে কাইট ফেষ্টিভেল এটা অনুষ্ঠিত হৈছে ইয়াৰ জৰিয়তে মই ভাবিছোঁ যে বঙাইগাঁওখন আগবাঢ়ি গ'ল বঙাইগাঁও চহৰখন ডাঙৰ হ'ল ডাঙৰ হৈ গ'ল আৰু বঙাইগাঁও চহৰখনে অন্যান্য বৃহৎ চহৰ যিবিলাক আমি চিটি বুলি কওঁ এই চিটিসমূহৰ লগত তুলনা কৰিব পৰা এটা পৰ্যায়লৈকে আমি আহি পাইছোঁ আৰু মই আশা ৰাখিছোঁ এনেধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান সদায় অনুষ্ঠিত হওক আৰু যাৰ জৰিয়তে আমাৰ বঙাইগাঁৱৰ যিটো প্ৰতিভা এই প্ৰতিভাটো আমি বঙাইগাঁও প্ৰতিভাটো আমি প্ৰকাশ কৰিব বা ৰাইজৰ মাজত লৈ যাব পাৰোঁ তাকে মই কামনা কৰিছোঁ না না মই এই ক্ষেত্ৰত মই তাৰমানে বুৰঞ্জীবিদ নহয় গতিকে এই ক্ষেত্ৰত মই মন্তব্য দিব বিচৰা নাই না না মই বুৰঞ্জীবিদ নহয় গতিকে মই এই ক্ষেত্ৰত তাৰমানে মই বুৰঞ্জীৰ জ্ঞানটো সীমিত জ্ঞান গতিকে মই এই ক্ষেত্ৰত মই মন্তব্য নিদিওঁ না না মই কি শুনি আহিছিলোঁ মই সেই কথাটো নকওঁ কিন্তু মই মুঠতে এই ক্ষেত্ৰত মই মন্তব্য নিদিওঁ মই আছে নাছে মই একো নকওঁ মই মই ক'লোঁ না মই এই বিষয়ে এই ক্ষেত্ৰত মই তাৰমানে বিজ্ঞ নহয় মোৰ তেনেধৰণে জ্ঞান সীমিত জ্ঞান গতিকে মই এই ক্ষেত্ৰত বাক হাজৰিকা আছিল নাছিল এই ক্ষেত্ৰত মই মন্তব্য দিব নোৱাৰিম